আপোনালোকে চাবলৈ আৰম্ভ কৰিছে মিডিল অসম আৰু মই জাকাৰিয়া হয় মই বৰ্তমান আহি উপস্থিত হৈছোঁ হুজাই কাৰ্বি আলং সংযোগী মেইন পথছোৱাত ইতিমধ্যে দেখিবলৈ পোৱা গৈছে এইবেলি হুজাই জিলাত দ্বিতীয়বাৰ বানপানী আৰু দ্বিতীয়বাৰ বানপানী দেখিবলৈ পোৱা গৈছে হুজাইৰ যিটো টুপ্ৰেং ৰোড বুলি কোৱা হয় সেই ৰোডটো কাৰ্বি আলং সংযোগী ৰোড বৰ্তমানে পানীৰ কবলত পৰিছে এয়া চাব পাৰে পোনপটীয়াকৈ আমি কেৱল মাত্ৰ মিডিল অসমত দৰ্শকসকলক দেখুৱাই আছোঁ এজন দাদা আছে আমি দাদাৰ পৰা কিছু কথা জানিবৰ কাৰণে যত্ন কৰিম দাদা ক'ৰ পৰা আপুনি আহিছে আমি এইটো নতুন বস্তু নেকি ঘৰ এইবাৰ দ্বিতীয়বাৰ বানপানী আহিছে আচ্ছা তো আপোনাৰ ঘৰ তাতে কিবা ক্ষয় ক্ষতি হৈছে নে নাই ক্ষয়ক্ষতি বৰ্তমান এইটো পানীত হোৱা নাই যোৱা পানীত হৈছিলে যোৱা পানীত হৈছে এইটো পানী লাহে লাহে বাঢ়ি আছে এতিয়া বৰ্তমানটো দম লৈছে পানী এই জাগাটোৰ নাম কি এই জাগাখনৰ নাম কুমৰাকাটা বুলি কয় কুমৰাকুণ্ডা কি দক্ষিণ কুমৰাকাটা আচ্ছা আচ্ছা আপুনি ক'ত যাব এতিয়া মই অলপমান আগত মিলত যাম ঠিক আছে দাদা থেংক ইউ লগ পাই ভাল লাগিল আৰু এয়া চাব পাৰে আমি পোনপটীয়াকৈ কেৱল মাত্ৰ মিডিল অসমত দৰ্শকসকলক দেখুৱাই আছোঁ কিয়নো আমি প্ৰথমৰ পৰা এনেধৰণৰ ভিডিঅ'সমূহ আপোনালোকৰ আগত প্ৰেৰণ কৰোঁ যেতিয়া বানপানী আহে আৰু এয়া চাব পাৰে যিহেতু এয়া হৈছে কপিলী নৈৰ বালনী পানী এনেদৰে দেখিবলৈ পোৱা গৈছে যিটো নেকি হুজাই কাৰ্বি আলং সংযোগী মেইন পথছোৱাত ইতিমধ্যে পানীৰ কবলত পৰিছে এয়া চাব পাৰে পোনপটীয়াকৈ দেখুৱাই আছোঁ কোনোবা আহি আছে কোনোবা গৈ আছে এয়া চাব পাৰে আমি বৰ্তমানে দেখুৱাই আছোঁ এয়া চাব পাৰে সিফালৰ পৰা কাৰ্বি আলংৰ পৰা ইফালে হুজাইলৈকে গৈ আছোঁ বহুত লোক আপুনি ক'ৰ পৰা চাই আছে সেয়া যদি কমেণ্ট ছেকশ্যনত মতামত দিয়ে নিশ্চয় আমিও জানিব পাৰিম এয়া চাই থাকক এয়া হৈছে কপিলী নৈত বালনী পানী আৰু বৰ্তমানে হুৰা পানী বাঢ়ি আছে যিমান সময় গৈ আছে সিমানে দ্ৰুতগতিত পানী বৃদ্ধি পাই আছে আপুনি কোনখন জিলাৰ পৰা চাই আছে বা আপোনাৰ অঞ্চলত বৰ্তমানে বানপানী হৈছে নে নাই সেয়া যদি আপুনি কমেণ্ট ছেকশ্যনত জনায় নিশ্চয় আমিও জানিব পাৰিম